জাগৰণী জ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই প্ৰণামী থলুৱা খিলঞ্জিয়া পৰিয়ালক পুনৰ সংস্থাপনৰ দাবীত মহানগৰীত কৃষক মুক্তিৰ প্ৰতিবাদ উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি প্ৰশাসনে শিলসাকু বিলত উচ্ছেদ অভিযান চলাই আহিছে কংগ্ৰেছকে আদি কৰি বিভিন্ন দলে ইয়াৰ বিৰুদ্ধে কৰা সমান্তৰালকৈ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আজি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সচলৰ ধৰ্ণাস্থলীত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী গুৱাহাটীৰ শিলসাকু বিলত চলা উচ্ছেদিত লোকক পুনৰ সংস্থাপনৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰায় 200 লোকৰ প্ৰতিবাদত উত্তাল ধৰ্ণাস্থলী উচ্ছেদিত লোকক পুনৰ সংস্থাপনৰ দাবী কৃষক মুক্তি সংগ্ৰাম সমিতিৰ শিলসাকু বিলত অবৈধভাৱে নিৰ্মাণ কৰা জিঞ্জাৰ হোটেল হিম্মত চিংকাৰ সু উচ্চ অট্টালিকা আইডেল হিল ভিউ বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ গৃহ উচ্ছেদৰ দাবী জনাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে ধৰ্ণাস্থলীত ভাগ লোৱা ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে বিজেপি চৰকাৰৰ বিৰুদ্ধে খোচাৰ হৈ পৰে বিজেপি চৰকাৰে ধৰ্মীয় মেৰুকৰণ কৰি শাসন ব্যৱস্থা চলাই আছে বুলি মন্তব্য কৰে বিধায়ক গগৈয়ে আনহাতে ধৰ্ণাস্থলীত আম আদমী পাৰ্টীৰ কেইবাজনো সদস্যই ভাগ লৈ প্ৰতিবাদী কাৰ্যসূচীক সমৰ্থন জনায় কোনোবাই কৈছে অভিযোগ মই এতিয়ালৈকে ভালকৈ নাজানো কিন্তু অভিযোগ অনুসৰি মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাই চৰকাৰী মতি বেদখল কৰি ৰাইজে দিয়া অভিযোগ অনুসৰি তেওঁ এতিয়া ডাঙৰ পথ নিৰ্মাণ কৰি আছে যদি আজমলে শিলসাকুৰ পাৰত মাটি ল'ব পাৰে যদি সচলত যদি জয়ন্ত মল্ল বৰুৱাই মাটি ল'ব পাৰে হিম্মত চিংকা আৰু টাটা কোম্পানীক যদি ইয়াত মাটি দিব পাৰে তেতিয়াহ'লে অসমৰ খিলঞ্জীয়া মানুহ এজন কিয় ইয়াৰ পাৰত বসবাস কৰিব নোৱাৰে গতিকে একেটা সময়তে যদি সঁচাকৈ উচ্ছেদ কৰিব লাগে তেতিয়াহ'লে প্ৰথমতে জিঞ্জাৰ হোটেল উচ্ছেদ কৰক যদি উচ্ছেদ কৰিব লাগে প্ৰথমতে আমি দাবী উত্থাপন কৰিছোঁ আজমল ফাউণ্ডেশ্যনৰ মাটিখিনি উচ্ছেদ কৰক যদি উচ্ছেদ কৰিব লাগে হিম্মত চিংকাৰ বিল্ডিং প্ৰথমতে উচ্ছেদ কৰক হিম্মত চিংকাৰ বিল্ডিং যদি উচ্ছেদ কৰিব পাৰে আমাৰ টাটা কোম্পানীৰ বিল্ডিং যদি উচ্ছেদ কৰিব পাৰে ৰয়েল হেৰিটেজ যদি উচ্ছেদ কৰিব পাৰে তেতিয়াহ'লে আমি অসমীয়া মানুহে মাতি এৰি দিম কিন্তু নহ'লে আমাৰ ওপৰত যি উচ্ছেদ নমায়না হৈছে এই উচ্ছেদ কেতিয়াও মানি ল'ব নোৱাৰি মই অখিল গগৈ হিচাপে মাত্ৰ এটা কাৰণতে ৰৈ আছোঁ যে বিজেপি দলৰ প্ৰতি মানুহৰ মোহভংগ কেতিয়া হ'ব মানুহে ভাবি আছিলে যে বিজেপিক ভোট দিলে তেওঁলোক মুক্ত হ'ব পাৰিব তেওঁলোকৰ ভাল দিন আহিব বিজেপিক ভোট দিলে যে অমানিশা নামি আহিব এই কথাটো প্ৰত্যেকজন অসমীয়াই যিদিনাই বুজি উঠিব আকৌ অখিল গগৈ আগৰ দৰে আকৌ সংগ্ৰামত জঁপিয়াই পৰিব এতিয়া মানুহ মতিভ্ৰম হৈ আছে মানুহে ধৰ্মৰ কাণি খাই আছে আৰু ধৰ্মৰ কাণি খোৱাৰ কথাটো বাৰম্বাৰ কৈ থকাৰ পাছতো মানুহে এতিয়াও বিজেপিক ভোট দি আছে যিদিনাই বুজি উঠিব সেইদিনাই আমি ৰাইজৰ লগত আছোঁ এতিয়াও আছোঁ দুখৰ ভাগি আমি হয় কিন্তু মানুহক লগত লৈ আমি প্ৰতিৰোধ সংগ্ৰাম গঢ়ি তুলিব পৰা নাই মানুহক হিন্দু মুছলমান হিচাপে ভাগ কৰি দিয়া হৈছে মানুহক এই প্ৰশ্নবিলাকৰ পৰা আঁতৰাই লৈ উন্নয়নৰ এটা মৰিচিকা দেখুৱাব খোজা হৈছে আৰু হিমন্ত বিশ্ব শৰ্মা দক্ষ মন্ত্ৰী তেওঁৱেই গোটেই সমস্যাৰ সমাধান কৰিব এনেকুৱা এটা মৰিচিকা দেখুৱাই গোটেই মানুহবিলাকক ভাগ ভাগ কৰি পেলোৱা হৈছে গতিকে এই মুহূৰ্তত একেবাৰে হৃদয়ত মানে যিবিলাক মানুহক উচ্ছেদ কৰিছে প্ৰত্যেকজনে মোৰ ককাই ভাই প্ৰত্যেকজনৰ লগত একেলগতে দীৰ্ঘদিন ধৰি যোৱা 10 ধৰি একেলগতে আন্দোলন কৰি আহিছোঁ তেওঁলোকৰ ঘৰবিলাক ভাগি যোৱাৰ সময়ত তেওঁলোকে কান্দি থকাৰ দৃশ্য দেখি বুকুখন ফাটি গৈছে ছাৰে আমি সুধিছিলোঁ যে ছাৰ আপুনি কিহৰ কাৰণে আহিছিলে বৃহস্পতিবাৰে ছাৰ্ভে আহিছিলে আমাৰ তাতে তেখেতে ক'লে নালাৰ কাৰণে আহিছোঁ আমি তোমালোকৰ একো প্ৰব্লেম নাই একো প্ৰব্লেম নাই কাৰণে আমিও ৰাতিপুৱাই চবে কামে কাজে চবেই গুচি গ'লোঁ ইমান সোনকালে যে ঘৰ ভাঙিব আমি নাজানো নহয় একে পটককৈ আহি জি চি পি একেবাৰে মানুহ লৈ আহিছে ইমান হাজিৰাত মানুহ লৈ আহিছে ইয়াতে আৰু মানুহ চাই আৰ্মি আৰু পুলিচেই বেছি সিহঁতৰ মানুহেই বেছি তাৰমানে আমি কোনো পিনে ৰাস্তা নাই তাৰমানে ওলাই যাব কাৰণে এনেকুৱা কৰিছে আমি যিবিলাকে ঘৰ বনাইছোঁ লোন লৈছোঁ আমি তাৰপৰা আমি বন্ধন বেংকৰ পৰা লোন লৈছোঁ
উজ্জীবন বেঙ্গলৰ পৰা লোন লোৱা আছে আমাৰ আমি হিবলাক লোন লৈ কেনে আমি ঘৰ বনাইছিল আজি সারে ঘপককে কই কেনে সারে ভাঙি দিলে কেনেকা দুখ লাগে ইমান ডাঙৰ ডাঙৰ বিল্ডিং আছে হিম্মত সিং আটৰ আছে বিনি জিঞ্জার হোটেল আছে আজমল ডাঙৰিয়ার মাটি আছে এই সব ইহতে কি রাজনীতির মানুষ কারণে রাখি থাকে নাকি তাস ইয়াতে ইমান ডাঙৰ ডাঙৰ মানুহ ইমান আমাক তাৰমানে জুয়া খেলা নিচিনা ভাবিলে আমি দুখীয়া মানুহ যে পইচা নাই যে তাৰ কাৰণে আমি তাৰ কাৰণে আমি জুয়া হৈ গলোঁ তাৰমানে ধনী ধনী মানুহ খন্দি দুখীয়া কোনোবা বড়ো মানুহ কোনোবা মিচিং কাৰ্বি ইয়াত থাকিছে কোনোবাই ঠেলা চলাইছে সৰু পাণ দোকান কৰিছে ৰিক্সা চলাইছে কোনোবাই বন্ধনৰ পৰা লোন লৈছে কোনোবাই পাব্লিকৰ পৰা লোন লৈ আমাৰ ঘৰটো বনাইছে সেই সেই ঘৰখন ইমান সপোনৰ ঘৰখন থৈ আমি কামত ওলাইছোঁ আহি চাওঁ যে আমাৰ ঘৰখন নাই আমাৰ ডকুমেণ্ট ভোটাৰ কাৰ্ড একো নাই আমি যদি যদি ই চৰকাৰে আহি যদি কয় যে আপোনালোকে মংগল গ্ৰহৰ পৰা আহিছে সেই কথাটো বাহিৰৰ দেশৰ মানুহ বা অসমৰ মানুহে বিশ্বাস কৰিব আমাক যদি কয় ভোটাৰ কাৰ্ডটো দেখাওক আমি ক'ৰ পৰা দেখাম আমাৰ ভোটাৰ কাৰ্ডটো মাটিৰ তলত পুতি থৈছে আপোনালোকে বুলডোজাৰেদি আপোনালোকেতো বুলডোজাৰেদি আৰু হেৰি জে চি বি মাটিৰ তলত পুতি থৈছে মোৰ ভাইটিৰ পৰীক্ষা মোৰ ভণ্টিৰ পৰীক্ষা মোৰ ঘৰৰ চুবুৰীয়াৰ কোনোবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা কোনোবাৰ মেট্ৰিক পৰীক্ষা হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ যদি পুত্ৰৰ যদি সেনেকুৱা পৰীক্ষা হয় ফাইনেল এক্সাম হয় সেইদিনা যদি আহি চাই ঘৰখন নাই তেওঁ পঢ়িবলৈ ক'ৰ পৰা কাৰ কিতাপ খুজিব কাৰ পৰা কিতাপ খুজিব যে আপোনাৰ কিতাপখন দিয়কচোন মোৰ পঢ়িব লগা আছে ৰাতিপুৱা মই পৰীক্ষা দিবলৈ যাম ক'ৰ পৰা খুজিব চাওকচোন চৰকাৰ আজি ইমান অমানৱীয় ডাঙৰীয়া ওপৰত সঁচাকৈ আমাৰ খুব আক্ষেপ আছে মই তেখেতক প্ৰথমে এটা কৰজোৰে প্ৰণাম বিচাৰিব বিচাৰিছোঁ চাওক আপুনি ভবাৰ মতে এই শিলসাকো বিলত অবৈধ দখলকাৰী মুখ্যমন্ত্ৰী মহোদয় নাই কোনো কাৰণতে নাই প্ৰত্যেক অবৈধ দখল কেতিয়াবাই হৈ গৈছিল তেতিয়া আপোনালোকে হয়তো আপুনি তেতিয়া কংগ্ৰেছত চাকি আছিল সেই সময়ত আপোনালোক কিয় শুই আছিল সেই সময়ত আপোনালোকৰ কাণ চকু কাণত নপৰিছিলে নেকি যে শিলসাকো বিলখন এফালৰ পৰা দখল কৰি নিছে আপুনি আমাক আপোনালোকে আমাক কিয় এই বলি পথা সজালে কিয় আপোনালোকে এই ডাইনছৰূপী এই যন্ত্ৰটো আমাৰ সপোনৰ ঘৰখনত একোটা খুন্দা মাৰিলেহি তাৰ ফলত কি হ'ল জানেনে আমাৰ বুকুত খুন্দা মৰা নিচিনা হ'ল সেই যন্ত্ৰকেইটাই গতিকে কোৱা শুনিছোঁ সৌ সিদিনাখন দেখিছোঁ নাৰায়ণ ডেকা মহোদয়ে বৰ ডাঙৰ কথা এটা ক'লে তেখেতে বৰ বাহ বাহ পাইছে আমাৰ পৰা তেখেতে কৈছে কি বুলি বোলে এইটো বেদখলকাৰীক কোনো ধৰণৰ জাননী দিয়া নহয় বা বা নাৰায়ণ ডেকা মহোদয় আপুনিওতো জনপ্ৰতিনিধি আপুনিওতো জনপ্ৰতিনিধি আপুনি এবাৰো ভাবি নাচালিনে আমিওতো মানুহ আপুনিও নিশ্চয় জানে যে সুপ্ৰিম কোৰ্টৰ এটা ৰায় আছিলে যাকেই নহওক উচ্ছেদৰ আগত এটলিষ্ট জনাব লাগে হয় আপোনালোকে কি বুলি ক'লে যে এইবিলাক অবৈধ দখলকাৰী আমি দখল কৰা নাছিলোঁ নাৰায়ণ ডেকা মহোদয় মুখ্যমন্ত্ৰী মহোদয় কোনে দখল কৰিছিলে সেই সময়ত আপোনালোকে নধৰিলে এই আমাৰ দৰিদ্ৰ খিলঞ্জীয়াখিনিক আপোনালোকে কি কৰিলে আমাৰ বুকুত আহি পেলাই ডাইনছৰেদি খুন্দা মৰোৱালে আপোনালোকক ধন্যবাদ জনাইছোঁ বাহ বাহ দিছোঁ আপোনালোকক আপোনালোকক আকৌ আৰু আগবাঢ়ক উন্নতি কৰক খিলঞ্জীয়াৰ ওপৰত খিলঞ্জীয়াৰ ওপৰত খালি দৈত্য দানৱ ৰূপী এই ডাইনছৰকেইটা চলাওক আৰু যিখিনি ধনী শ্ৰেণীক ৰঙা দলিচা পাৰি দিয়ক আমাকেই শেষ কৰক কিয় ডাইনছৰেদি আমাৰ ঘৰকেইটাত মাৰিলে আমাৰ কিয় হাজাৰ হাজাৰ আপোনালোকৰ পুলিচ বাহিনী আছিলে কিয় এটা এটাকৈ গুলিয়াই নগ'ল ডাইনছৰূপী এই যন্ত্ৰকেইটা কেলে আমাৰ বুকুৰ ওপৰত চলাই নিদিলে আপুনি চাওক নিজে এপাক আহক আপোনাৰ প্ৰতিনিধি পঠিয়াওক আপুনি আজি শিলসাকো বিলত কাৰ সপোনৰ ঘৰবোৰ শুই আছে অবৈধনে বৈধৰ হয় আমি অবৈধই দখলকাৰী কিন্তু আমি অবৈধ দখল আমি কৰা নাছিলোঁ আজি 30 বছৰে মই এটা গ্ৰন্থৰ বেপাৰী কিতাপৰ দোকানীৰ হাতত ধন তেনেকৈ নাথাকে ময়ো শিক্ষিত উচ্চ শিক্ষিত এজন মানুহ কিন্তু মোৰ দেউতা দুখীয়া আছিল ঘোচ দিব নোৱাৰিলোঁ সেই সময়ত গতিকে ময়ো চাকে আজি অফিচাৰ এটা হৈ থাকিব পৰা যিখিনি কোৱালিফিকেশ্যন লাগে মোৰ আছে কিন্তু মই ঘোচ দিব নোৱাৰিছিলে দেউতাই মই অংকশাস্ত্ৰৰ মানুহ মুখ্যমন্ত্ৰী ডাঙৰীয়া কিন্তু মই ঘোচ দিব নোৱাৰিছিলোঁ গতিকে আজি মই কিতাপৰ দোকান দি এই শিলসাকো আপুনি সুধিব পাৰে কেলে তাত কিনি ল'লে আমাৰ চৰকাৰী শিলসাকো জলাশয় কিয় মাটি কিনিলে আপুনি আমাক প্ৰশ্ন কৰিব পাৰে তেতিয়া আপোনাক মই অতি অনেষ্টলি আপোনাক উত্তৰ দিম আমি গৰীব আমি গণেশগুৰিত মাটি কিনিবগৈ নোৱাৰোঁ 6 মাইলত ম্যাদী পট্টাৰ মাটি কিনিবগৈ নোৱাৰোঁ যাৰ বাবে আমি দেখিছিলোঁ যে এইবিলাক মাটি যিহেতু গৈ আছে বিল্ডিং বনি আছে জয়ন্ত মল্লই বনাইছে বদৰুদ্দিনে বনাইছে হিমত সিংকাই বনাইছে জিঞ্জাৰ হোটেল আজি জিলিকি আছে বোলে এইটো বোলে কি হয় 5 ষ্টাৰ
আমি এবিলাক দেখি পেলাই ভাবিছিলোঁ এবিলাক আমি যিহেতু আমাৰ নিজৰ চৰকাৰ আহিল যেতিয়া সবকা সাথ সবকা বিকাশ চৰকাৰ গতিকে আমাক কেতিয়াও আমাৰ বুকুত চাগে ডাইনোসৰ নামাৰে এই ভাবি আমি কি কৰিছিলোঁ জানেনে মোৰ ব্যক্তিগত কথাটো কওঁ মই যোৱা দহ ফেব্ৰুৱাৰী দিনা যোৱা দহ আপুনি ডেটটো মনত ৰাখক মুখ্যমন্ত্ৰী ডাঙৰীয়া ডেট দহ ফেব্ৰুৱাৰী 2022 চন মোৰ শাসতীয়া আজি 30 বছৰ যিকেইটা এটকা দুটকাকৈ গোটাইছিলোঁ গোট সমস্ত পইচা ভাঙি দালান বনোৱা নাছিলোঁ কিতাপৰ দোকানীয়ে দালান বনাব নোৱাৰে কিন্তু কংক্ৰিটৰ ঘৰ এটা বনাইছিলোঁ সুন্দৰকৈ বনাইছিলোঁ সপোনৰ ঘৰ এটা বনাইছিলোঁ এই আঠ জুনত ঘৰ ল'ম বুলি ভাবিছিলোঁ কিন্তু সেই ঘৰ থানবান কৰি দিলে মুখ্যমন্ত্ৰী মহোদয় আপোনাৰ ওচৰত আমি কৰজোৱে প্ৰাৰ্থনা জনাইছোঁ মিনতি জনাইছোঁ এটাই কথা আপোনাৰ ওচৰত আমাৰ এটাই দাবী আপুনি মানৱীয় দৃষ্টিকোণেৰে যাৰ যাৰ ঘৰ বান্ধিলে যাৰ যাৰ ঘৰ ভাঙিলে সেই মানুহখিনিক আপুনি ঘৰসহ মাটিৰ মূল্য প্ৰদান কৰক আমাক সংস্থাপন দিয়ক আৰু যাৰ ঘৰত আপুনি এতিয়াও ডাইনছৰকেইটা তাত ৰাখি থৈছে সেই ডাইনছৰকেইটাই যাৰ ঘৰত খুন্দা মাৰিম বুলি পেলাই সিদ্ধান্ত কৰি থৈছে এইটো মহোদয় মুখ্যমন্ত্ৰী মহোদয় বন্ধ কৰক ধন্যবাদ আপোনাৰ উন্নতি কাম আপুনি কামনা কৰিছোঁ আপোনাৰ উন্নতি ইয়াত ডেভেলপমেণ্ট হওক অসমৰ উন্নতি আপুনিও আগবাঢ়ি যাওক কিন্তু আমাকো সুৰক্ষিত তাৰ প্ৰমাণ ভুল বলে সেই সময়ত আপোনালোকে কি হ'ল দাদা মোৰ মোবাইল দাদা আপুনি চক আমাৰ মানুহকেইটা আছে মই আপোনালোককো সহায় নল'লো বৰ্তাভাৱে গ'লো মাৰিলেও উলিয়ালেও উলিয়াই জলদি পঠিয়ালো সমস্যা সুধিলোঁ যে মোৰ মোবাইলটো তেতিয়া কিন্তু চক মোক হেৰি কৰাই পঠিয়ালো অৱশ্যে আপুনি কি কাৰণ আপোনালোকে কি কথা অপৰ্ণ কৰা খুজিছোঁ চৰকাৰে কৈছে যে তেওঁলোকে কৃত্ৰিম বানপানীৰ সমস্যা সমাধান কৰিবৰ কাৰণে আৰু জলাশয় সংৰক্ষণৰ কাৰণে তেওঁলোকে উচ্ছেদ কৰিছে কিন্তু আপোনালোকে কওক গুৱাহাটীৰ আটাইতকৈ যিটো ওখ ঘৰ বুলি কোৱা হয় আইডিয়েল হিল ভিউ হিম্মত চিংকাৰ সেইটো গুৱাহাটীৰ প্ৰায় আটাইতকৈ ওখ ঘৰ বুলি কোৱা হয় সেই ঘৰটো আছে জলাশয় বুকুত সেই ঘৰটো শিলহাকুৰ বিলৰ পৰা কেৱল আপুনি 10 মিটাৰ দূৰৈত এতিয়া সেই আটাইতকৈ গুৱাহাটীৰ ওখ ঘৰটোৱে পানী ধৰি ৰাখিব নে আমাৰ মিচিং মানুহজনৰ 10 ফুট মাটিৰ জুপুৰিটোৱে ঘৰটো পানী ধৰি ৰাখিব আপোনালোকে কওক এই আপোনালোকে সচলত চাওক জিঞ্জাৰ হোটেল টাটা গ্ৰুপৰ জিঞ্জাৰ হোটেল কেৱল 15 মিটাৰ দূৰত আছে শিলহাকু বিলৰ পৰা সেইখনে এতিয়া পানী ধৰি ৰাখিব কৃত্ৰিম বানপানী বেছি কৰিব জলাশয় জেগাবন্দী কৰি ৰাখিব নে আমাৰ এই সচল বৰবাৰীত থকা 20 ফুটৰ কেৱল জুপুৰি ঘৰটোৱে ভাঙিব আপোনালোকে নিজে এবাৰ ভাবি চাওক আৰু অসমৰ মানুহক ক'ব বিচাৰিছোঁ আৰু এইখন চৰকাৰে আপোনালোকে মেগজিন অঞ্চললৈ যাওক শিলহাকুৰ পৰা কেৱল 56 মিটাৰ দূৰৈত বদৰুদ্দিন আজমলৰ পত্নীৰ নামত থকা সামৰাজ প্ৰপাৰ্টিজ প্ৰাইভেট লিমিটেডৰ নামত 9 বিঘা 1 কঠা 16 লোচা মাটি আবণ্টন দি ৰাখিছে কিন্তু তাৰ কাষতে ঘৰ ভাঙিবলৈ গৈছে কিন্তু তেওঁ কেৱল 50 মিটাৰ দূৰত থকা তেওঁৰ কিন্তু দেৱাল দি থোৱা মাটিখিনিত এখনো বোল্ডেজৰ লগাবলৈ হিমন্ত বিশ্ব শৰ্মাৰ সাহস নহ'ল সেইজন হিমন্ত বিশ্ব শৰ্মা যিজনে 21 চনৰ নিৰ্বাচনৰ পূৰ্বে কৈছিলে যে বদৰুদ্দিন আজমলক 21 চনৰ পিছত দিছপুৰৰ 1 কিলোমিটাৰ ওচৰলৈ আহিবলৈ নিদিওঁ বদৰুদ্দিন আজমলৰ এন জি অ'লৈ সন্ত্ৰাসবাদীৰ পইচা আহে কিন্তু সেই হিমন্ত বিশ্ব শৰ্মাই এতিয়া শিলহাকুৰ বিলৰ পাৰত বদৰুদ্দিন আজমলৰ আট্টালিকা সাজিবৰ কাৰণে দুখীয়া মানুহৰ ঘৰ উচ্ছেদ কৰিছে এইজন হৈছে হিমন্ত বিশ্ব শৰ্মা আমি অসমৰ মানুহক ক'ব বিচাৰিছোঁ কেৱল এতিয়া 100 মিটাৰ বুলি কৈছে বিজেপিৰ নীতিটো হৈছে এডেও দুডেও লুটা নিয়াৰ চেও আজি 100 মিটাৰ কাইলৈ 200 মিটাৰ পৰহিলৈ সম্পূৰ্ণ তেওঁলোকে পাহাৰ ভাঙি শেষ কৰিব সম্পূৰ্ণ জলাশয়ত থকা মানুহ শেষ কৰিব তাৰ বিপৰীতে কেইদিনমানৰ পূৰ্বে গুৱাহাটী ক্লাব
আর পল্টন বাজার থকা প্রায় 100 বিঘা মাটি উত্তম বেড়িয়া অরুণ বাজাদেও ঋষি গুপ্তাক দিছে। এই রেলওয়ে পতিত মাটি আপনাদের যাও বিটিআইডি 3000 বিঘা মাটি বাবা রামদেবক দিছে, ভণ্ড বাবা রামদেবক দিছে আর অনাসমীয় মানুষ দিছে, কিন্তু থলুয়া মিচিং মানুষ ঘর ভাঙিছে। গতি আমি কব বিচার যদি প্রকৃততে বানপানীর সমস্যা সমাধান করব লাগে, যদিহে জলাশয় সংরক্ষণ করব লাগে, প্রথমতে আইডিয়াল হিলভিউ ভাঙক, তারপর জিঞ্জার হোটেল ভাঙক, তাহলে বুন্দাজানত যে জলাশয় পুতি জয়ন্ত মল্লক বড়ুয়ার রাজপ্রসাদত নৈসর্গিক পরিবেশের বিলাস করবর কারণে রাস্তা বনায় দিছে, সেই রাস্তা বনোয়া বন্ধ করক। কারণ চাও জলাশয় আইন 2008 মতে 2008 চনের পিছত কোনো ধরনের কনস্ট্রাকশনের কাম কোনো প্রশাসনে করব নয়, কিন্তু আজির দিন জয়ন্ত মল্ল বড়ুয়ার ঘরে যাবলে নারেঙ্গীর বেড়িকুচিত আপনাদের যাও, বুন্দাজান জলাশয় আইনের ভিতর পড়া বুন্দাজান জলাশয় উপরেদি পুতি আছে, কেনে কনস্ট্রাকশন করেছে সেয়া কি সরকার চকুত নপরে নে কেবল নিজের রাজনৈতিক মানুষ সংস্থাপন দিবর কারণে বদরউদ্দিন আজমলক সংস্থাপন দি হিন্দু মুসলমানের রাজনীতি করবর কারণে নে অনাসমীয় মানুষ দিবর কারণে নে রামদেবক দিবর কারণে আমার এনেক থলুয়া মানুষ মিচিং মানুষ খিলঞ্জিয়া মুসলমান মানুষ আমার ভাই ভনী সকল ঘর ভাঙিছে। আমি হিমন্ত বিশ্ব শর্মা সরকার স্পষ্টকে কব বিচার আমি কৃষক মুক্তি সংগ্রাম সমিতি হয়, যে কৃষক মুক্তি সংগ্রাম সমিতির হয় মাটির অধিকার বিষয়ে প্রণব বড়ুয়া আত্মজা দিছে, যে কৃষক মুক্ত সংগ্রাম সমিতির হয় 8 বছরে রুহুল আলিয়ে প্রাণহানি প্রাণ আহুতি দিছে, জেরিনা বেগমে প্রাণ আহুতি দিছে, বীরেন কুমার দলে প্রাণ আহুতি দিছে, শিব কুমার চৌহানে প্রাণ আহুতি দি থাকে, আমি অধিকার বিচার প্রাণ আহুতি দিব জানো। কৃষক মুক্তি সংগ্রাম সমিতি থাকালেকে দুঃখিয়া মানুষ ঘর ভাঙিবলে যদি দাদাগিরি করে তেতিয়াহলে আমি কেউ বহি না থাকো, আমি আজ এই প্রতিবাদস্থলীপা আজি ঘোষণা করব বিচার। আজি রাজ্য সরকার উচ্ছেদ করে আছে, সেইখান রাজ্য সরকারে ভোটের আগত প্রতিশ্রুতি দিছিলে যে আমি থলুয়া মানুষক কেতিয়া উচ্ছেদ নকরো, থলুয়া মানুষক পার্টি পট্টা প্রদান করা হব, আর সেইখান সরকারে আজি আহি আজমলক দুলিচা রঙ্গা দুলিচা পত্রী কেনে আজমলক মাটি দিছে, জয়ন্ত মল্ল মরুয়াক মাটি দিয়ে আছে, রাস্তা বানাই দিয়ে আছে, হিম্মত সিংগাক দিছে, এইখান জিঞ্জার হোটেলক দিয়ে আছে, আমার গাতে লাগি থাকা আজিলেকে এইখানে ভাঙিব সাহস করা নাই সরকারে। থলুয়া মানুষক যা 10 লিচা 12 লিচা 15 লিচা মাটি বহি আছে সেইখানে মাটিক আজি উচ্ছেদ করা আছে, অন্যায় আর অমানবীয়তা করেছে, বরষুণ নেড়া নিচেরা অবস্থা, মানুষ আজি ছাত্রবোর স্কুলে যাব পারা নাই রাস্তার কারণে, রাস্তার কি অবস্থা কাটি দিছে আজি রাস্তা, মৌলিক অধিকার ছাত্রর অন্য বাসস্থান শিক্ষা আর স্বাস্থ্য হে আজি বাসস্থান এটা মৌলিক অধিকার হয়, হে মৌলিক অধিকার করা এইখানে থলুয়া মানুষ বঞ্চিত করেছে, আজি ছাত্র সকল কণমানি শিশু সকল আজি স্কুল যাব পারা নাই, রাস্তাখান কাটি দিছে, অন্যায় অবিচারক সরকার এখন, সেইখান সরকারে আর জয়ন্ত মল্ল বড়ুয়ার 12 বিঘাত আজি রাস্তা বনাই দিয়েছে আমার ট্যাক্সের পয়সা, সেই পয়সা দিয়ে আজি সরকারে রাস্তা বনাই দিয়েছে জয়ন্ত মল্ল বড়ুয়াক, আর এইটু ইহতের বুলুপেন ইহতে আজি আমাক উচ্ছেদিত করিব, করে সেইখানে মাটি আকু ইহতে দখল লব, সেইটু সরকারের বুলুপেন আর আমাক সেই কারণে আজি দিয়েছে, আজি আজমলক কেটিবলৈ আজমলক ভাঙিবলৈ উচ্ছেদিত করিবলৈ সাহস নাই সরকারের, আজি আহি থলুয়া মানুষজনীক আজি উচ্ছেদ করি আছে সেইখান সরকারে। কি কি দাবি করিব এটা আপনাদের? আমার দাবি যিখিনি মানুষক ভাঙিছে সেইখানে মানুষের পুনঃ সংস্থাপনের ব্যবস্থা করে দিব লাগিব, আর আমি মানুষখিনি 10 লিচা 15 লিচার ভিতর যিখিনি আছো আমাক যুগ যুগ ধরে আমি আছো বহু বছর হয়েছে আজি 20-25 বছরের পর আছো, গতি আমাক থাকিবলে সরকারে দিয়া সরকারে ড্রেন বেলা আছে, ড্রেনত আমার আপত্তি নাই, আমি বহুত দূরত আছো, কিন্তু আজি গাতে লাগি থাকা আজম গাতে লাগে তার জয়ন্ত মল্ল বড়ুয়া জিঞ্জার হিম্মত সিংগা সেইখানে উচ্ছেদ নকরাকে দেখি দেখি সকলো মানুষখানে উচ্ছেদ করেছে, এইখান কেতিয়া মানি নল জাগি মাতে মরি উচ্ছেদ করেছে এখন গণতান্ত্রিক দেশ মানবীয় প্রমূল্য থাকা এখন সরকারের মিনিমাম এটা দায়িত্ব নাই নাকি যে কিনা ব্যবস্থা করব লাগে বিকল্প সংস্থাপনের, আজি উচ্ছেদ করার পিছত মানুষে খাবলে পোৱা নাই, ভাত খাবলে পোৱা নাই, রাতে থাকবলে এটুকু ত্রিপাল নাই, তেনেকুৱা এক অবস্থা এই হিমন্ত বিশ্ব শর্মা সরকারে কিন্তু আজমলার আমি প্রশ্ন উত্থাপন করেছো
News Desk Report Jagoran News. এই বাতৰিটো দি ষ্টুডিঅৰ পৰা মই বিদায় লৈছো পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব জাগৰণ নিউজ ধন্যবাদ টেষ্টি খানা খাই কোনে ভাল নাপায় আপুনিও ভাল পায় ময়ো ভাল পাওঁ ব্ৰেকফাষ্ট লাঞ্চ আৰু ডিনাৰৰ বাবে আহক হলিডে কেফেলৈ লগতে বাৰ্থডে পাৰ্টি মেৰেজ এনিভাৰ্চাৰী পাৰ্টি আদিৰ বাবে ৰিজনেবল দামত অতি এপ্ৰপ্ৰিয়েট ঠাই হ'ল হলিডে কেফে এ মাল্টি কুজিন কেফে জোনালী জু ৰোড অপজিট দুৰ্গা মন্দিৰ অসমৰ অৰ্থনীতিত এক অনন্য সংযোজন কুমাৰ ইঞ্জিনিয়াৰিং পাৱাৰ টিলাৰ ট্ৰেক্টৰ ই ৰিক্সু ই স্কুটাৰ আদি প্ৰডাক্টেৰে উত্তৰ পূব ভাৰতৰ এক ফাষ্ট গ্ৰ'য়িং ইণ্ডাষ্ট্ৰী কুমাৰ ইঞ্জিনিয়াৰিং মানুহৰ সৈতে মানুহৰ বাবে